হাত চাপৰ এটা সকলে দিয়ক, ভাল লাগিব। অনুষ্ঠানটোৰ মাজলে আহিছো, থ্যাংক ইউ, ধন্যবাদ ধন্যবাদ। নমস্কার, মই চক্রপাণী পৰাখৰ, সাবলৈ আৰম্ভ কৰিছে ND24, চাই থকাৰ বাবে ধন্যবাদ। আৰু মোৰ সৈতে আপোনালোকে সাবলৈ আৰম্ভ কৰিছে আজিৰ গণসংযোগ, আৰু মই আছো আজি গুৱাহাটীৰ মাজমজিয়াত, আৰু মই আছো আজি বেলতলা মহাবিদ্যালয়ত, এখন ঐতিহাসিক মহাবিদ্যালয়। মহাবিদ্যালয়ত প্রায় 700 ছাত্র ছাত্রী আছে, প্রায় 40 গৰাকী শিক্ষক শিক্ষয়িত্রী আছে, আৰু তেওঁলোকৰ মাজত আজি আমি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় লৈ যাম, আৰু তেওঁলোকৰ মন্তব্য জনাৰ চেষ্টা কৰিম। লগতে সাংস্কৃতিক অনুষ্ঠান আছে, কোনোবাই গীত গাব, কোনোবাই নৃত্য কৰিব, কোনোবাই অভিনয় কৰিব, এনেকৈ অনুষ্ঠান চলি গৈ থাকিব। সম্পূৰ্ণ অনুষ্ঠানটো আপোনালোকে এঘণ্টা উপভোগ কৰিব বুলি আশা কৰিছোঁ। মই প্ৰথমে এই মহাবিদ্যালয়খনৰ অধ্যক্ষগৰাকীক মই অকণমান মাজলৈ আহিবলৈ অনুৰোধ কৰিছোঁ। ছাৰ অকণমান আহক, ভাল লাগিব। আৰু ছাৰৰ অনুৰোধ আছিল যে ইয়াত এটা অনুষ্ঠান কৰিব লাগে, আৰু আশা কৰিছোঁ আজি অনুষ্ঠানটো খুব ধুনীয়া হ'ব। ছাৰ আমন্ত্ৰণ কৰাৰ বাবে ধন্যবাদ। ধন্যবাদ। মই প্ৰথমবাৰৰ বাবে আপোনালোকৰ NDTV মহাবিদ্যালয় বেলতলা মহাবিদ্যালয় অহাৰ বাবে মই আপোনালোকক অভিনন্দন জনাইছোঁ, আৰু আমি আশা কৰিছোঁ আপোনালোকৰ এই অতি জনপ্ৰিয় অনুষ্ঠানটোৰ দ্বাৰা আমাক আজি পৰিচয় কৰাই দিব সমগ্ৰ অসম তথা বিশ্বৰ লগত। গতিকে আপোনালোক অহাৰ কাৰণে মই শুভেচ্ছা জনাইছোঁ। আশা কৰিছোঁ আমাৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ বিভিন্ন প্ৰতিভা বিকাশত এটা সুবিধা পাব। ধন্যবাদ ছাৰ। ছাৰ আৰু এটা প্ৰশ্ন সুধি লওঁ, ইমান ধুনীয়া মহাবিদ্যালয়খন, সোমাই আহি এটা বেলেগ মন লৈছোঁ, মানে ইমান পৰিপাটি, ইমান ডিচিপ্লিন, ছাত্ৰ ছাত্ৰীসকলো তেনেকুৱাই চাগে ছাৰ? আমাৰ ছাত্ৰ ছাত্ৰীৰ লগত তেওঁলোক থকাৰ কাৰণে আমি আছোঁ। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকল আচলতে ছাত্ৰ ছাত্ৰী থকাৰ কাৰণে আছে। আমাৰ ছাত্ৰ ছাত্ৰীসকল অতি ডিচিপ্লিন, তেওঁলোকে নিজৰ সকলো নিয়ম মানি চলে। গতিকে আৰু ইয়াত যে আপোনালোকে গোটেই পৰিৱেশটো এটা বৰ সুন্দৰ পৰিৱেশ দেখিছে, এইটো অকল অধ্যক্ষ নহয়, শিক্ষক শিক্ষয়িত্ৰী নহয়, সকলোৰে এটা চেষ্টা, আৰু তেওঁলোকে সদায় আহি ইয়াত আমাৰ কলেজৰখনত ভাল ধৰণে ৰাখিবৰ কাৰণে চেষ্টা কৰে। আমিও এটা প্ৰয়াস কৰিছোঁ যাতে এটা ভাল দিশত লৈ যাব পাৰোঁ তেওঁলোকক। 1983 চনত স্থাপন হোৱা অসম আন্দোলনৰ পিছতেই, আৰু তেতিয়াৰ পৰা চলি আছে, আৰু চৰকাৰীকৰণ হৈছে 2013 যে একদম যিটো সময়ত অসম আন্দোলনৰ সময়, সেই সময়ত স্থাপন হোৱা এখন মহাবিদ্যালয়, ছাৰ কেনেকৈ ইমান দিনীয়া যাত্ৰাটো চলিল, বা আপুনি কেতিয়া ইয়ালৈ আহিল, পঢ়া শুনা কেনেকুৱাই চলে ইয়াত, এই বিষয়ে অকণমান চমুক। 83 চনত এই মহাবিদ্যালয়খন এইটো এই জেগাত নাছিল, এখন গণেশ মন্দিৰ স্কুলত আছিলে। তাৰ পৰা চৰকাৰে আমাক ইয়াত মাতি দিছে, যেতিয়া দিছে 93 মানত দিছে, ময়ো এখন কলেজত 16 চনত আহিছোঁ অধ্যক্ষ হৈ পেলাই। গতিকে ইয়াত আমাৰ যথেষ্ট জ্যেষ্ঠ শিক্ষক শিক্ষয়িত্ৰী আছে, তেওঁলোকে যথেষ্টখিনি এই কলেজৰ কাৰণে কৰিছে, আৰু তেওঁলোকৰ ত্যাগ, আগৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলো আমাৰ ইয়াত আহিছে। কলেজৰ কিবা অনুষ্ঠান হ'লে তেওঁলোকৰ যিখিনি অৱদান সেইখিনি আমি কেতিয়াও নুই কৰিব নোৱাৰোঁ। গতিকে আমি তেওঁলোকৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু ইয়াত 2-1 শিক্ষক ৰিটায়াৰ হৈ গৈছে, তেওঁলোকৰ যথেষ্ট অৱদান আছে, আৰু তেওঁলোকে যথেষ্ট কষ্ট কৰিছে। এই কষ্ট আপোনালোকে জানে, এখন মহাবিদ্যালয় প্ৰতিষ্ঠা কৰাত কিমান ধৰণৰ চেক্ৰিফাইচ কৰিবলগীয়া হয়। গতিকে আমি আশা কৰিছোঁ এতিয়া আমি অতি যোৱা নৱেম্বৰ মাহত আমাৰ নেকৰ এপ্লিকেশ্যন হৈ গৈছে, ফাৰ্ষ্ট চাৰ্কল হৈ গৈছে, আমি B+ পাইছোঁ। এইটো আমাৰ কাৰণে বৰ ডাঙৰ এচিভমেণ্ট, কাৰণ আমি 0ৰ পৰা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকৰ আশীৰ্বাদ থাকিলে আমি আগলৈ আৰু আগুৱাই যাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ ছাৰৰ বাবে, এটা হাত চাপৰি হৈ যাওক। আৰু মই এবাৰ ভাইবটো লৈ লওঁ, সোঁফালে কিমান জোৰছে চিঞৰিব পাৰে চাওঁ। 1, 2, 3 ভাল ভাল লগা নাই, ভাল লগা নাই, একেলগে আকৌ এবাৰ 1, 2, 3 এইফালে, এইফালে অকণমান কমকৈ আছে, ৰ'দ বেছি পৰিছে এইফালে, হয়নে? চিঞৰ এটা মাৰি দিয়া, তেওঁলোকতকৈ বেছি ডাঙৰ পাৰিব, পাৰিব। পিছফালে পাৰিছে। আৰু ছাত্ৰ একতা সভাৰ এইকেইজনে কিমান জোৰকৈ চিঞৰিব পাৰে চাওঁ, দিয়া এবাৰ একেলগে। জি এছ অকণমান ভাগৰি পৰিছে, মানে নাই ইমানবিলাকৰ লগত নোৱাৰি। ঠিকে চব চলিব আজি, কলেজত চলি আছে ন? ঠিক আছে, আমি যাম, সকলোৰে লগত কথা পাতিম, শিক্ষক শিক্ষয়িত্ৰীৰ লগত কথা পাতিম। এবাৰ মই আৰম্ভ কৰিব বিচাৰিছোঁ অনুষ্ঠানটো এটা গণেশ বন্দনাৰে। নমস্কাৰ, মোৰ নাম নিপন বৰপাত্ৰ গোহাঁই।
খুব ধুনীয়া, ভাল লাগিছে। সকলো পূজাৰ আৰম্ভণি হয় গণেশ পূজাৰে, আৰু এটা অনুষ্ঠানৰ আৰম্ভণি যেতিয়া গণেশ বন্দনাৰে হ'ব, অনুষ্ঠানটো ভালেই হ'ব। হাত চাপৰ এটা হওক তাৰ বাবে। বাৰু, আৰু এইফালে আমাৰ ছাত্ৰীসকলে কিবা কিবি কৰি আছে, কি আঁকিছা? আলপনা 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 কি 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 ব্যৱহাৰ কৰিছা? কালাৰ ফাকুৱা ফাকুৱা আৰু ফাকুৱা আটা চুজি আলপনা আঁকি আছে, আৰু গণেশ বন্দনাৰ লগত সমানে সমানে। আৰু এইফালে এজন ভাইটিয়ে কি আঁকি আছা? ভূপেন হাজৰিকা। ভূপেন হাজৰিকা স্কেচ? ইয়েছ। নামটো কি? মাই নেম ইজ নিশৱান নাৰ্জাৰী। হৰ ক'ত তোমাৰ? চিৰাং ডিষ্ট্ৰিক্ট। চিৰাং ডিষ্ট্ৰিক্ট, বাহ। বাৰু, আমি মাজে মাজে আহি থাকিম, তুমি কমপ্লিট কৰা, ঠিক আছে? আৰু এইফালে যদি কওঁ তেতিয়াহ'লে ইয়াত সকলো সাজু হৈছে, তোমালোকে কি কৰিবা? বিয়া নাম যে নাম গাবা নি? আমি নাম গাম। নাম গাবা? এইফালে ভূপেন্দ্ৰ সংগীতত নাচিবা, এইফালে সত্ৰীয়া নৃত্য, হয়নে? তোমালোকে ফিল্ডলৈ যোৱা, মানে সেই আমাৰ অস্থায়ী মঞ্চখনলৈ যোৱা, তাতে গৈ আমি কথা পাতি আছো। আৰু এনেকৈ আমাৰ অনুষ্ঠান চলি গৈ আছে, আৰু বেলতলা মহাবিদ্যালয়, যিখন গুৱাহাটীৰ মাজমজিয়াত অৱস্থিত এখন মহাবিদ্যালয়, আৰু মহাবিদ্যালয়খন অতিকৈ ধুনীয়া, আহিয়েই মন ভৰি গৈছে, আৰু ছাত্ৰ ছাত্ৰীসকলো খুবেই ধুনীয়া, ভাল লাগিছে। গতিকে দিয়া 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 দিয়া, ৰৈ নাযাবা, ৰৈ নাযাবা, হাত চাপৰি আহিলে বজাই দিবা। আৰু এইবাৰ আহক সত্ৰীয়া নৃত্য আমি উপভোগ কৰোঁ, তাৰপিছতে মই কেইবাটাও বিষয় লৈ লৈ ছাত্ৰ ছাত্ৰীসকলৰ কাষলৈ যাম, কথা পাতিম। ধুনীয়া, নামকেইটা কৈ যোৱা এবাৰ, নামটো কোৱা। নমস্কাৰ, মোৰ নাম হিমাশ্ৰী কলিতা। কোন কোন ইয়াৰ? ষষ্ঠ ষাণ্মাসিক অসমীয়া বিভাগ। অসমীয়া বিভাগ, তোমাৰ? মোৰ নাম দীপশিখা বৈশ্য, মই দ্বিতীয় ষাণ্মাসিকৰ দৰ্শন বিভাগৰ ছাত্ৰী। আগৰি গৈছে,
Namaskar, my name is Abhijit Boru. My Darshan Vibhagor, Chotuttho Shanmahikor Chhatro. Dhanyabad, hath sapota dia. Moi ephale bohi thoka, ei rodot bohi thoka swali kejonik okoman agotiyake khudi lo. Okoman thiyo hoi dia tumaluk, paanch joni, ekeloge. Ba, tumaluk thiyo hoi dia ekeloge. Eta line ekdom. Moi eta topic loi aihisu, maje maje khudi thakim. Kotha kobo pariba na? Paribo paribo. Ei mukhon dekhile gom patai kotha kobo paribo. Eta topic loi aihisu, etu hoise eta ahomot ki soli ase? অসমত বাল্য বিবাহ চলি আছে অসমত হত্যা হিংসা ধর্ষণ এবিলাকেই চলি আছে গতিকে এবিলাক কথা আমিনো কেলে হয় ইয়াত কি কারণে হবলে পাইছে আমার মানসিকতা কোত এই সকলবিলাক লৈ পেলাই অকমান কথা পাতিম কিন্তু এবিলাকৰ উদ্ধত আমি কথাখিনি পাতিম বাল্য বিবাহ যদি কয় যে বাল্য বিয়ে পাছ কইলা তাৰপিছত গলে বলে ঘৰ পা কৈছে না বিয়া হবলে হৈ গল আৰু বিয়ে পাছ কইলি বিয়াৰ বাবে পাছ হৈ গলি তেতিয়া উত্তৰটো কি দিবা তোমালোক এতিয়া যেহেতু পঢ়াৰ বয়স আৰু আজিকালি ল'ৰা আৰু ছোৱালী সমানে যেহেতু আগবাঢ়ি গৈছে চ' এতিয়া আৰু এতিয়া বিয়া হ'বলৈ মন নাই বুজিছো এইফালে একেটা যদি প্ৰশ্ন কৰোঁ কোনে ক'ব পাৰিবা হাত ডাঙা কোনে ভালকৈ ক'ব পাৰিবা এই বস্তুৰ কথাখিনিৰ ওপৰত হাত ডাঙিব পাৰিবা তোমালোকক যদি ঘৰ কয় যে বি এ পাছ কৰিলেই হৈ গ'ল আৰু পঢ়া শুনা কৰিব নালাগে বিয়া হ ল'ৰা ওলাইছে উত্তৰটো কি দিবা তোমালোকে মা দেউতাক ডাঙৰ হলে কি হম বুলি ভাবি থৈছা লক্ষ্য কি মই আসাম পুলিচৰ ইণ্টাৰভিউ দিবলৈ ভাবিছো বাপৰে থেংক ইউ তোমালোকৰ ভৱিষ্যতৰ লক্ষ্য কি কি থিয়াং কৈ আসাম পুলিচ সব আসাম পুলিচত যাব নি এফালে তোমাৰ কি কৰো দেখা যাব তোমাৰ দেখা যাব কি হ'ব এই প্ৰশ্নটো মই তোমালৈও লৈ আহিছো ঘৰত যদি কয় বিএ পাছ কৰিলে হৈ গ'ল বিয়া ঠিক হৈ গ'ল কি ক'বা পঢ়িবা নে বিয়া হৈ গুচি যাবা ইমান দুখ যে কিয় বাৰু দুখ নহয় ন তুমি কি ক'বা ইমান কিয় পঢ়াইছিলে বুলি অঁ উল্টাই প্ৰশ্ন এটা কৰিবা কিয় পঢ়াইছিলে হয়নে ইমান কেলে পঢ়ালে বিয়া হ'ব কাৰণে পঢ়াইছিলে নেকি হয়নে ভাল আকৌ আহিম মই বহা বহা ভালকৈ কথা ক'ব লাগিব একদম দমত চবেই ঠিক আছে এবাৰ আমাৰ আধুনিক গীতৰ বাবে সাজু হৈছে কোনোবা আহা ইয়াত সাজু হোৱা আহি আহা আৰু বাইদেউৱে যথেষ্ট সহায় কৰিছে বাইদেউ এবাৰ থিয় হওক আমি এবাৰ চিনা পৰিচয় হৈ লওঁ বাইদেউ নামটো আৰু মোৰ নাম ভাৰতী দেৱী মই অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা মই মানে আপোনালোকক আমাৰ মহাবিদ্যালয়লৈ আদৰণি জনাইছোঁ আমি বিচাৰি উলিয়াই ইতিমধ্যে আমাৰ ছাত্ৰ ছাত্ৰীসকলক আমি কিছু ছাত্ৰ ছাত্ৰীক বিচাৰ কৰি পেলাই আমি আমাৰ ইয়াতে অনুষ্ঠানত মানে পৰিৱেশন কৰিবলৈ সাজু কৰিছোঁ তাৰ বাবে আমি সকলোবোৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকলেও সকলোৱে সহায় সহযোগিতাত আমি এইখিনি আগবঢ়াই নিব পাৰিম বুলি ভাবিছোঁ ধন্যবাদ বাইদেউৰ বাবে এটা হাত চাপৰি হওক যথেষ্ট কষ্ট কৰিছে মই ছাত্ৰ ছাত্ৰীক সুধিম যে তোমালোকৰ কলেজৰ কোনগৰাকী শিক্ষক বা শিক্ষয়িত্ৰীক আটাইতকৈ বেছি ভাল লাগে মৰম লাগে আৰু যোনে আটাইতকৈ বেছি গালি দিয়ে এতিয়া আহি আছোঁ মই অলপ পিছত তাৰ আগতে আমি নৃত্য কি আধুনিক গীত চাৰিগৰাকী ছাত্ৰ ছাত্ৰী সাজু হৈছে আধুনিক গীত শুনাব আপোনালোকক মই তাৰ পৰিচয় হৈ লওঁ তোমাৰ নামটো কোৱা মোৰ নাম হ'ল মৃণাল ফাংচু মই প্ৰথম সাংবাদিকৰ অসমীয়া বিভাগৰ ছাত্ৰ অসমীয়া বিভাগৰ তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী তুলসী দৰ্জী মই হিন্দী ডিপাৰ্টমেণ্ট তুলসী দৰ্জী তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী তৰালী তালুকদাৰ মই অসমীয়া বিভাগৰ আৰু কালচাৰেল ছেক্ৰেটাৰী আৰু এফালে তোমাৰ নমস্কাৰ ছাৰ মেৰা নাম হে ৰাজকুমাৰ মুছাহাৰী আই এম ফ্ৰম ইংলিছ ডিপাৰ্টমেণ্ট আৰু কাহাঁ চে হে আপ আই এম ফ্ৰম কোকৰাঝাৰ ছাৰ কোকৰাঝাৰ চুলিকেইডাল বৰ ধুনীয়া লাগিছে ন ল'ৰাটো ভাল লাগিছে বাইদেউ তুমিও গাবা তোমাৰ নামটো কি নমস্কাৰ ছাৰ মোৰ নাম ভাস্কৰ জ্যোতি মেধি মই ছিক্স ছেমিষ্টাৰ ছিক্স ছেমিষ্টাৰ বহা বহা হাতত গীটাৰ লোৱা ল'ৰাবিলাক এনেই ভাল লাগে ন ছোৱালীবিলাকে ভাল পায় হয়নে নহয় বাৰু এতিয়া এওঁলোক তিনি চাৰিগৰাকী পাঁচগৰাকীৰ ভিতৰত কাৰ গান প্ৰথমে শুনিবা প্ৰথম এখেত সাজু হৈছে ন তেখেতৰ পৰা শুনিব কোনটো গান শুনাবা আজি কোৱা মৌ মৌকে ধাগে দিয়া শুনাই দিয়া একেলগে শুনিম আৰু অকণমান হাঁহি ফূৰ্তিৰে দেই কে থাকে তেরি উঙ্গলিও সে যা উলঝে কই টোহ টোহ না লাগে
किस तरह गिर है ये सुलझे, ये मोह मोह के धागे तेरी उंगलियों से जा उलझे, कोई टोह टोह ना लागे किस तरह गिर है ये सुलझे, हे रोम रोम एक तारा, हे रोम रोम एक तारा जो बादलों में से गुजरे, ये मोह मोह के धागे तेरी उंगलियों से जा उलझे, कोई टोह टोह ना लागे किस तरह गिर है ये सुलझे। वाह बढ़िया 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 बढ़िया। घर कौन कौन आसे तुम्हारे? माँ से बा आसे आरो देवता नाय। देवता नाय आरो यात कुनुबा? यात कुनुबा इमान दुनिया गान गाए न आसे ना यात आसे ए तेतियाले आइ पाला उछले हो यात कुन आसे आसे ना अरे सबे कइसे आसे नाय কোন ফালে আছে? এই ফালে আছে, ঠিক আছে থাকক দিয়া। ওকে এবার আমি ছাত্রীর পৰা শুনো নহয় জানো, কোনটো শুনাবা? লোকগীত দিয়া আরম্ভ কর। ও কি বন্ধুর বাড়িতে তালগাছে ধুলে, আরে হেস কাহা তানে পীরত খুশি মগ মহাশে শীতে, কি যারে বন্ধু যা জলে আহা গেলেন মনে হেরাগুন নেবি আহা গেলেন না বন্ধু ধন ধন রে এত গুসাখি তোমার শরীরে, ও কি বন্ধুর বাড়িতে তালগাছে ধুলে, আরে হেস কাহা তানে পীরত খুশি মগ মহাশে শীতে, ও কি যারে বন্ধু যা জলে আহা গেলেন মনে হেরাগুন নেবি আহা গেলেন না বন্ধু ধন ধন রে এত গুসাখি তোমার শরীরে। ধন্যবাদ। ধন্যবাদ, খুব ধুনিয়া প্রতিমা বৰুৱা পাণ্ডের গীত। বাইদেউর বিষয়ে জানা ন ভালকে? বাইদেউ বহুত ডাঙৰ শিকাৰী আছিল জানা, আঠটা বাঘ শিকাৰ কৰিছিল বাইদেউ। এটা বাঘৰ ছাল এতিয়াও গৌৰীপুৰত আছে, সংৰক্ষণ কৰি থোৱা হৈছে, মই গৈছোঁ তাত চাবলৈ, খুব ভাল লাগে তাত, তোমালোক কেতিয়াবা যাবা চাবলৈ, ঠিক আছে? থেংক ইউ। তোমাৰ এবাৰ ল'ৰাজনৰ শুনো, তাৰপিছত তোমাৰ ওচৰলৈ আহিম। তুমি কোনটো গাবা? মেৰা গানা হে নেনা ফ্ৰম ডাংগল। It's a song called Mustafa Zahir from the movie Hirobante. Ek khoya khoya chand tha jo tha khafa khafa, ek toota toota khwab tha jo tujhse ja jura, एक खोया खोया ख्वाब था जो था खफा खफा, एक टूटा टूटा ख्वाब था जो तुझसे था जुड़ा, एक आधी आधी आस थी जो पूरी हो गई, तुम मिल गए तो जाने क्यों ये दूरी हो गई, पिया लागे ना जिया लागे ना, तेरे बिना। थैंक यू सो मच। झूठा जग रे बसेरा, साथ साथ दर्द मेरा, मृग तृष्णा सा मोह पिया,
नाता मेरा तेरा नीना जो साज खाब देखते तेने ना बिछड़ के आज रो दिए हैं यूं नीना जो मिल के रात जागते तेने ना शहर में पल के मीचते हैं यूं जुदा हुए कदम जिन्होंने ली थी ये कसम मिलके चलेंगे हरदम अब बांटते हैं ये गम भीगे नैना जो खिड़कियों से जागते ते नैना घुटन में बंद हो गए हैं यूं थैंक यू राजकुमार তুমি এফালে গাই থাকা মই এফালে সেলফি উঠি আছো ব দুই এখন বাৰু ইয়াৰ পৰা চাই চাই ভাল লাগে কিন্তু আমি অকণমান শিক্ষক শিক্ষয়িত্ৰীৰ লগত কথা পাতিম এবাৰ বাইদেউ আপোনাৰ পৰা আৰম্ভ কৰোঁ চিনা পৰিচয়খিনি হৈ লওঁ উঠক অকণমান বাইদেউ বেয়া নাপায় যদি থিয় হৈ দিয়ক না ভাল লাগিব একেলগে আমাৰ শিক্ষকসকল বাইদেউ ডিপাৰ্টমেণ্ট কি আৰু আপোনাৰ নামটো কওক মোৰ নাম ৰশ্মিৰেখা হাজৰিকা ইতিহাস বিভাগৰ সহকাৰী অধ্যাপিকা হিষ্ট্ৰী মানে হিষ্ট্ৰী মোৰো আছিলে এটা সময় ভয় লাগে হিষ্ট্ৰী বুলি কওঁ ভয়টো নহয় আৰু এটা গোটেই গুৰিটো জানিবলৈ হ'লে ইতিহাস জানিব লাগিব সেইটোৱে মূল কথা মই ঘূৰি ফুৰোঁ ন গোটেই অসমখন মই অলপ অলপ বুজি কিতাপৰ বাহিৰেও বেলেগ বেলেগ জানিবলৈ চেষ্টা কৰোঁ হয় সেইটো কথা হয় মানে বহু ইতিহাস আমাৰ উত্তৰ পূৰ্বাঞ্চলত জড়িত হৈ আছে যিটো বাহিৰলৈ যোৱাগৈয়ে নাই বাইদেউ নামটো পৰিচয়টো আৰু ডিপাৰ্টমেণ্টটো ক'ব মোৰ নাম সম্পূৰা শৰ্মা মই কাৰ্যালয়ৰ সহায়িকা এখন কলেজৰ হয় ধন্যবাদ বাইদেউ জেচমিন বাহাৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট এডুকেশ্যন ডিপাৰ্টমেণ্ট ছাৰৰ লগততো পাতি লৈ আছে ছাৰ আজি ষ্টুডেণ্ট ইমান কম কেলে ছাৰ আজি তাৰমানে আমাৰ কলেজ উইক চলি কলেজ সপ্তাহ চলি আছেতো সেইকাৰণে তেওঁলোকে কিছু বাহিৰতো আছে খেলা ধূলা কৰি আছে আমি যিমান পাৰোঁ লৈ আহিছোঁ আৰু ৰোডটোৰ কাৰণে অকণমান দেখিছেতো অকণমান তেওঁলোকৰ হেৰি হৈছে ছাৰ ৰিজাল্ট কেনেকুৱা ইয়াত কলেজৰ ৰিজাল্টটো আমি ৰিজাল্টৰ কাৰণেতো বাছি আছোঁ আমি যেনেকুৱা ধৰণৰ ষ্টুডেণ্ট আমাৰ ইনপুট হয় ৰিজাল্ট তাতকৈ বহুত ভাল হয় গতিকে আমাৰ প্ৰপৰ্চনেটটো পাছ কৰাৰ পাৰ্চেণ্টেজটো খুবেই ভাল এইটো আমাক এপ্ৰিচিয়েট কৰিছে যে ইনপুট চাই আউটপুটটো আমাৰ যথেষ্টখিনি ভাল ভাল দিছে ছাৰ ছাৰ আপোনাৰ নামটো আৰু পৰিচয়টো ডিপাৰ্টমেণ্ট মোৰ নাম পংকজ কুমাৰ কৰিলতা মই এছিষ্টেণ্ট প্ৰফেচাৰ ডিপাৰ্টমেণ্ট অফ ইংলিছ ইংলিছ বাৰু ছাৰ ছাৰ মোৰ নাম হিমাংশু দাস মই ইকনমিক্স ডিপাৰ্টমেণ্টৰ ইকনমিক্স ছাৰ মোৰ নাম একেবাৰে আৰম্ভ পৰা এতিয়ালৈকে জড়িত ন কলেজ প্ৰতিষ্ঠা দিনৰ পৰা ঠিক নহয় মই 1996ৰ পৰাহে আচলতে ইয়াতে জইন কৰিছোঁ আৰু মই ইয়াতে ওচৰ ঘৰৰ মোৰ একদম কাষতেই কলেজৰ কাষতেই কলেজত বেছি থাকি যিমানখিনি সময় কলেজতেই দিওঁ তাৰপিছত আৰু সন্ধিয়া হোৱাৰ আগেই হয়তো ঘৰত যাব লাগে আকৌ ৰাতি পোহৰ হ'লে আমি কলেজতেই ব্যস্ত হওঁ অফিচৰ ওচৰত ঘৰ হ'লে সদায় এইটো প্ৰব্লেম থাকে মানে এই অমুকক ফোনটো কৰি দিয়েচোন নিশ্চয়কৈ কলেজত আমি বিশেষভাৱে জড়িত হ'বই লাগিব আৰু সকলোৱে তেনেকৈয়ে জড়িত হৈ আছে আৰু মই 1996ৰ পৰা ইয়াতে অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক হিচাপে কাম কৰি আছোঁ ধন্যবাদ ছাৰ বাইদেউ মোৰ নাম অনুষ্য গোস্বামী মই ইতিহাস বিভাগৰ গেষ্ট ফেকাল্টি হিচাপে নিযুক্ত হৈ আছোঁ ঘৰ বাইদেউ মোৰ ওচৰৰ নিচিনাকে ওচৰতে মই এইখিনিতে থাকোঁ হয় ধন্যবাদ ছাৰ মই কামৰুজ্জামান ইংৰাজী বিভাগৰ অ'কে ছাৰ নমস্কাৰ মোৰ নাম দিব্যজ্যোতি ডেকা হিন্দী বিভাগৰ মই হয় এইফালে আছে মই যাম মাজে মাজে গৈ থাকিম এইফালে তিনিগৰাকী আছে পৰিচয়টো হৈ লওঁ বাইদেউ আপোনালোকেও আই কাৰ্ড পিন্ধি আহিব লাগে নেকি
আমাক একচুয়ালি আই কার্ডখন পিন্ধিবলৈ দিছে আৰু আমি মানে অলমোষ্ট আমাৰ ভাল লাগে আৰু সেন্স অফ বিলংগিং এটা আছে সেইকাৰণে আমি পিন্ধি আহোঁ মোৰ আই কার্ডখন লৈ আহিবচোন গাইডে আছে বাইদেউ নমস্কাৰ মই কবিতা দাস ৰাজনীতি বিজ্ঞান বিভাগ মৰমিয়াল কোনো ধমকি নিদিয়ে গালি নিদিয়ে বাইদেউ সকলোৰে লগত মিলি জুলি থাকে কোনে কব এইফালে ছোৱালীজনী কব নমস্কাৰ আপোনালোকক হাৰাবে ধন্যবাদ মোৰ মৰমৰ মানে বাইদেউগৰাকী হৈছে ভাৰতী বাইদেউ ভাৰতী বাইদেউ এফালে অ' ভাৰতী বাইদেউ ৰাতিপুৱাৰ পৰা আমাক সহায় কৰি আছে বাই তাই খুব ভাল হয় আসামিজ ডিপাৰ্টমেণ্টৰ হয় মোৰো আসামিজতে ছেইম ডিপাৰ্টমেণ্ট অ' সেইটো কাৰণে মানে সহায় কৰে আমি কিয় যদি পৰা নাই মা বুজাই দিব বা মই মানে হোৱাটছএপৰ যোনটো আজিকালিতো হৈয়ে যায় তেতিয়া হোৱাটছএপৰ হ'লেও তুমি এনেকৈ কৰিবা এনেকুৱা টাইপ কয় আৰু মানে গ্ৰুপ যিহেতু আছে তাৰপাছত কলেজখনতো যথেষ্ট সহায় কৰি থাকে হ'লেও কৰে বাকী সকলো ভাল এতিয়া মোক লাগে আটাইতকৈ খঙাল শিক্ষকগৰাকী কোনগৰাকী যাক দেখিলে আঁতৰৰ পৰাই ভয় লাগে কিন্তু সন্মান এটাও আছে কোন কোন প্ৰিন্সিপাল ছাৰ প্ৰিন্সিপাল ছাৰটো প্ৰিন্সিপাল ছাৰে ন তাক দেখিলেতো ভয় লাগিব অলপ নহয় ঠিক আছে এইবাৰ তেতিয়াহ'লে আমি এটা নৃত্য উপভোগ কৰি লওঁ কোন আছে সাজু হয় ওচৰলৈ আহা কথা পাতি লওঁ অলপ নামটো কৈ লোৱা প্ৰথম নমস্কাৰ মোৰ নাম নিহাৰিকা নাথ মই অসমীয়া বিভাগৰ দ্বিতীয় ষাণ্মাসিকৰ ছাত্ৰী নিহাৰিকা নিহাৰিকা কি নাচিব এতিয়া ইয়াত মই ভূপেন্দ্ৰ সংগীত আৰু ইফালে ভূপেন্দ্ৰ সংগীত এফালে নাচিব সিফালে ৰেডি হৈছেনে এক মিনিট আছে নাচ শেষ হোৱালৈ আমি চাবলৈ পাৰিম ন ঠিক আছে আৰম্ভ কৰা প্ৰতিধ্বনি শুনো মই প্ৰতিধ্বনি শুনো প্ৰতিধ্বনি শুনো মোৰ গাঁৱৰে সীমাৰে পাহাৰৰ সিপাৰৰ নিশাৰ চিঞৰ তীৰ প্ৰতিধ্বনি শুনো প্ৰতিধ্বনি শুনো কাণ পাতি শুনো মই বুজিব নোৱাৰো চকু মেলি চাওঁ মই মনিব নোৱাৰো চকু মুদি ভাবো মই ধৰিব নোৱাৰো হেজাৰ পাহাৰ মই বগাবনে জানো নিশাৰ চিঞৰ তীৰ প্ৰতিধ্বনি শুনো প্ৰতিধ্বনি শুনো প্ৰতিধ্বনি শুনো মই প্ৰতিধ্বনি শুনো প্ৰতিধ্বনি শুনো মই খুব ধুনীয়া মানে মোৰ অথনিৰ পৰা এটা বস্তু ভাল লাগিছে এখন খুব ধুনীয়া আঁকিছে হয়নে কিমান সময় লাগিল ভাই 31 মিনিটত আঁকি পেলালে হাত চাপৰি এটা হওক এই তিনিজনৰ কাৰণে খুব ধুনীয়াকৈ এখন মই লৈ যাব পাৰিমনে থেংক ইউ এতিয়া তুমি থৈ দিয়া মই অলপ দেৰিকৈ লৈ যাম ঠিক আছে থেংক ইউ ছ' মাছ এওঁলোকৰ বাবে এটা হাত চাপৰি হৈ যাওক আসন গ্ৰহণ কৰা তোমাৰ থেংক ইউ আৰু এবাৰ কি সোধোঁ মই এটা প্ৰস্তাৱ সুধিবলৈ বহুত বহুত কলেজত মই এইটো সুধিছোঁ তোমালোকেও তোমালোক উঠি আহাচোন এবাৰ সকলো উঠি আহা ইয়ালৈ আহি যোৱা সচৰাচৰ আমি কওঁ ধুনীয়া ধুনীয়া আচলতে কি বাহ্যিক ধুনীয়া নে আন কিবা মই এইসকল ধুনীয়া ছোৱালী সকল এই অনুষ্ঠানৰ মাজলৈ আমন্ত্ৰণ কৰিছোঁ চব ধুনীয়াকৈ সাজি কাচি আহিছে কিন্তু তোমালোকৰ দৃষ্টিত ধুনীয়া কি তুমি ডান্স কৰিলা ইতিমধ্যে মোক ধুনীয়াটো কি তোমালোকৰ দৃষ্টিত ধুনীয়া কি এজন ল'ৰাই এজন ছোৱালীক যেতিয়া প্ৰথম দৃষ্টিত দেখা পায় ধুনীয়া তেওঁলোকৰ দৃষ্টিত ধুনীয়াটো কি আৰু তোমালোকে ধুনীয়াটো কেনেকৈ ভাবা কি অনুভৱ কৰা ধুনীয়া মানে যে অকল দেখাতে যে ধুনীয়া হ'ব লাগিব সেইটো কথা নহয় তেওঁৰ মন তেওঁৰ চৰিত্ৰ গোটেইখিনি চাই ল'ব লাগিব এজন মানুহক দেখি পেলাই তেওঁ মুখখন আমি ক'ব পাৰোঁ যে তেওঁ ধুনীয়া হয় কিন্তু ভিতৰৰ পৰা যেতিয়ালৈকে আমি নাজানো তেতিয়ালৈকে আমি ক'ব নোৱাৰোঁ যে তেওঁ ধুনীয়া হয়নে নহয় তো মানুহজনক ভালকৈ আমি মানে ভালকৈ জানিব লাগিব তেওঁ কেনেকুৱা হয় কি প্ৰকৃতিৰ মানুহ হয় তাৰ পাছতহে আমি ধুনীয়া বুলি ক'ব লাগে কৈছোঁ আহিম আকৌ আৰু এটা তোমাৰ ওচৰলৈ আহিছোঁ তোমাৰ দৃষ্টিত ধুনীয়াটো কি ধুনীয়া শব্দৰ অৰ্থটো কি তোমাৰ মোৰ অৰ্থত ক'বলৈ গ'লে ধুনীয়া ধুনীয়া মানে আমি যিটো বস্তু চাওঁ সেইটোত ধৰি লওক পথ চালে যাৰ যিটো ফেভাৰেট বুলি ক'লোঁ সেই বস্তুটো ধুনীয়া লাগে নাই এই বস্তুটোৰ ওপৰত আকৰ্ষিত হ'ল যেতিয়া এইটো বস্তুটো মোক ভালেই লাগিলে বেয়া লগাৰ ক্ষেত্ৰত সেইটো ভাল নহ'ব নাযায় মোৰ ফালৰ পৰা
মোৰ ধৰি লোৱা এটা ফুলকে ললোঁ, ইপাহ ফুল মোৰ ভাল লাগে, এপাহ ভাল লাগে, তো মোৰ এপাহে মোৰ কাৰণে ধুনীয়া আৰু বেলেগ মোৰ কাৰণে ধুনীয়া হ'বই নোৱাৰে। ওৱান মেন আৰ্মি মানে তোমাৰ দৃষ্টিত ধুনীয়াটো ধুনীয়াৰ পৰিভাষা প্ৰত্যেক সময়তে বেলেগ বেলেগ, ইয়াক কোনো এটা শব্দৰে ক'ব নোৱাৰি। মোৰ নজৰত এজন মানুহ যেতিয়া মানে পজিটিভলি আমি যদি আমি পজিটিভ দৃষ্টিভংগীৰে বস্তু এটা চাওঁ, ভাল আজিকালি ভাল বেয়া চবতে থাকে, কিন্তু বেয়াটো বহুত বেছিকৈ মানে মানুহে লক্ষ্য কৰে, কিন্তু কিছুমান সময়ত আমি তাৰ ভালটোও চাব লাগে। মানুহৰ মন ভাল হ'ব লাগে, তেওঁৰ চৰিত্ৰ ভাল হ'ব লাগে, তেতিয়া ধুনীয়া বাহ্যিক ঘৰতকৈ আভ্যন্তৰীণ হোৱাটো বেছি দৰকাৰ। নিশ্চয়, ইমান ধুনীয়াকৈ সাজি কাচি আহিছে তোমালোকে, একদম মুগা নে কি আছিলে, ৰিহা, মুগাৰ মেখেলা, পাটৰ ৰিহা। এতিয়া মোক কোৱা, ইয়াত তোমালোকে ধুনীয়াটো কি দেখি পাইছা? আৰু সচৰাচৰ আমি ধুনীয়া বুলি ক'লে যিটো ভাবোঁ ন, এই ধুনীয়া ছোৱালীজনী বা ধুনীয়া বোৱাৰীজনী বা ধুনীয়া ল'ৰাটো, তোমালোকৰ দৃষ্টিত ধুনীয়াটো কি, তোমালোকে কেনেকৈ ভাবা কোৱা? ধুনীয়া বুলি ক'ব গ'লে সাধাৰণতে মানে দেখাত ধুনীয়াটো নুবুজায় আচলতে, তাৰমানে চৰিত্ৰ, মন সকলো ফালৰ পৰা ভাল হ'ব লাগিব, তেতিয়া ধুনীয়া বুলি ক'ব পাৰি আৰু। মোক খুব ধুনীয়াকৈ ধুনীয়া শব্দটোৰ পৰিভাষাটো কোনে বুজাই ক'ব, হাত দাঙিব লাগে দেই, ধুনীয়া শব্দটোৰ পৰিভাষাটো কেনেকৈ ভাবা? ধুনীয়া মানে আজিকালি এনেকুৱা নহয় আৰু, মনৰ পৰা চাওঁ, ব্যৱহাৰ চাওঁ, এনেকুৱা নহয়, বাহিৰৰ পৰা ধুনীয়া হ'লেহে মানুহে আজিকালি যায়। চাব, উদাহৰণ হিচাপে ফল এটা, যদি এটা ফল বহুত পুৰত হৈ আছে, তাৰ ভিতৰৰ ফালেতো গেলাও হ'ব পাৰে, তথাপিতো তাক চুজ কৰি পেলাইনি তাকে লয়, যোনটো একদম ভিতৰৰ পৰাও ভাল, খাবলৈও ভাল, কিন্তু বাহিৰৰ পৰা অলপ বেয়া, তাক জানো উঠাব, সেইটোৱে। এতিয়া ছোৱালীৰ ক্ষেত্ৰত হ'লে কি হয়, হেৰি কৰিব মানে চেহেৰাটোহে চায়, যে এতিয়া কেনেকুৱা, অলপ দিনৰ পাছত চাব তাইৰ চৰিত্ৰ কেনেকুৱা, কেনেকুৱা সেইকেহে চায়, কিন্তু প্ৰথমে কি চাব, তাই ধুনীয়া, মন কেতিয়াও নাচায়, সেইটোৱে আৰু। ঠিক আছে, অলপ বুজিব পাৰিছোঁ আমি, ঠিক আছে, আমি আৰু আহিম, বিভিন্ন বিষয় লৈ পেলাই আহিম, কিন্তু এইবাৰ কোনে নাচিব, কাৰ নৃত্য আছে এইবাৰ, আহা আহা এইফালে, মাস্ক পিন্ধি নাচিবা নি, আহা, নামটো কোৱা এবাৰ। মাই নেম ইজ সুজিত থাপা, 6th সেমিষ্টাৰ ইংলিছ ডিপাৰ্টমেণ্ট। ইংলিছ ডিপাৰ্টমেণ্ট, ঘৰ ক'ত তোমাৰ? মোৰ ইয়াতে। থাপা মানে নেপালী ছোৱালী, নেপালী ছোৱালীবিলাকো ধুনীয়া হয় কিন্তু দেই, হয় ন, তোমাৰ দৃষ্টিত ধুনীয়াটো কি, কৈ দিয়া এবাৰ। মোৰ দৃষ্টিত ধুনীয়া মিনছ লাইক কেৰেক্টাৰটো বহুত ভাল হ'ব লাগে, যেনেকৈ চবে ক'লে, ফাৰ্ষ্ট অফ অল ফেচ চবকে মিনছ আগত দেখা পায় ফেচ, চ' ইট শুড বি নট লাইক দিছ কি লাইক ফেচ এ মেইন, ফাৰ্ষ্ট আপ উচকো জানো, ফিৰ লাইক উচকে কেৰেক্টাৰ পে আপ অভিয়াছলি আগৰ ৱো অণ্ডাৰ চে আচ্ছা হ্যায় তো আপকো বাহাৰ চে ভি ডেফিনেটলি আচ্ছা লাগেগা, তো আগৰ অণ্ডাৰ চে আচ্ছা হ্যায় তো অভাৰঅল মিনছ শি ইজ ভেৰি নাইচ। কৈ থাকা, শুনি থাকিব, প্ৰথম অসমীয়াত আৰম্ভ কৰিলে, তাৰপিছত হিন্দীলৈ গ'ল, তাৰপিছত ইংলিছত গ'ল, তাৰপিছত অসমীয়ালৈ, এতিয়া তুমি নাচি অকণমান আছে আৰু, ঠিক আছে ঠিক আছে, এতিয়া কোনটো গানত নাচিবা, কোনটো গান, বৰষা নামিছে, আহ শুনি লওঁ। ঝিমি বৰখা নামিছে, তালে তালে মোৰ মন নাচিছে, বা বঢ়িয়া ধুনীয়া নাচিছে দে, বৰখা নামিছে, তালে তালে মোৰ মন নাচিছে, আকাশৰ হাঁহিতে বিজুলি চমকি উঠে, সেসা সেসা বতা আহি মোৰ হিয়া কপালে, ওরে মে ঝিমি বৰখা নামিছে, তালে তালে খুব ধুনীয়া, তাই তাই যিমান ঘূৰি ঘূৰি নাচিছে সিমান যেন বতাহ আহি আছে ন, ভাল লাগিছে হয়নে, সঁচা ক'লে আকৌ মোক এনেকৈ ঘূৰিছে, বৰষুণ যাক নাহিল বাৰু, বাৰু যি কি নহওক, আচলতে সঁচা কথাটো মই কি কৈছোঁ জানা তোমালোকক, যদি কাৰোবাক ক'বলগীয়া মন আছে না, ভাল লাগিছে, ডাইৰেক্ট কৈ দিবা ভাল লাগিছে। আৰু এইবাৰ এই শিখা, শিখা পাটোৱাৰী কোন আছে, আহ শিখা,
শিখাই কোনটো গানত নাচিব এতিয়া মই দীপলিনা ডেকাৰ জিদ্দি কাঞ্চা ডান্সটো কাঞ্চা কাঞ্চিয়ে ঠিক আছে আমি এনেকে আৰু অসমখনত এই উল্টা পুল্টা এনেকেই চলি থাকিব ন গতিকে তোমাৰ গানটো চাই লওঁ ভাল লাগিব মোক অলপ পিছত ল'ৰাখিনিয়ে ক'ব লাগিব কলেজৰ আটাইতকৈ ধুনীয়া ছোৱালীজনী কোনজনী আৰু ছোৱালীখিনিয়ে ক'ব লাগিব কলেজৰ আটাইতকৈ ধুনীয়া স্মাৰ্ট ল'ৰাটো কোনটো অভাৰ স্মাৰ্টটো অভাৰ স্মাৰ্ট খুব ধুনীয়া এটা পৰিৱেশ ছাত্ৰ ছাত্ৰীসকলৰ সহযোগিতাটো মোৰ খুবেই বেছি ভাল লাগিছে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে অনুষ্ঠান আছেই বাকী আৰু এইবাৰ সাজু হৈছে দিহা নামৰ বাবে ছাত্ৰ ছাত্ৰীসকল খুব ধুনীয়াকৈ গৰমটো লাগি আছে আৰু দিহা নামৰ এই সম্পূৰ্ণ পৰিকল্পনা কৰিছে নাজমিন মেমে মেম নামটো ঠিকেই কৈছে নাজমিনাৰা বেগম বাইদেউ বাইদেউ দিহা নাম আপুনি হৈছে দৰ্শন বিভাগৰ ইয়াত অধ্যাপক দিহা নামৰ লগত জড়িত নি নহয় জড়িত নহয় একচুৱেলি মই ভাল পাওঁ মোৰ সৰুৰ পৰাই মানে মই টিচি স্কুলত পঢ়িছিলোঁ তাতে আমাৰ শংকৰদেৱৰ তিথি পাতিছিলে তেতিয়া নামত গৈ অকণমান বহিছিলোঁ মেমহঁতে বজাই চাপৰিটো খুব চেষ্টা কৰোঁ যিহেতু মোৰ ব্লাডত নাই গতিকে মোৰ অকণ ভুল হয় তাৰপিছত তেনেকৈ মেমহঁতে অকণমান শিকাইছিলে ইয়াতে যেতিয়া আহিলোঁ ভাবিলোঁ সেই বস্তুটো অকণমান কণ্টিনিউ কৰোঁ ইহঁতৰ লগত ইউটিউবত চাই অকণমান ট্ৰাই কৰিলোঁ আৰু তাহাঁতৰ লগত ময়ো শিকিছোঁ তো আজি বাইদেউৱে মই একেলগে উপভোগ কৰিম সকলোৱে অকল বাইদেউৱে মই নহয় আৰম্ভ কৰিব পাৰি ধন্যবাদ আচলতে দিহানাম হওক নাম হওক জিকিৰ হওক জাৰিৰ হওক ইয়াত এটা শক্তি বেলেগ ধৰণৰ আছে য'ত আহি যায় শক্তিটো হাতবোৰ ৰঙা হৈছেনে হৈছে হাত ৰঙা হৈ যাব লাগে একদম নাম গালে এটা থেৰাপি আছে থেপকি থেৰাপি বুলি কয় মই এটা অনুষ্ঠান কৰিছিলোঁ সেইদিনা যিটো পাঞ্জাৱত স্পেচিয়েলি আছে থেপকি থেৰাপিটোত আমি কিছুমান জেগাত য়েছ তো ৰিলেক্স হ'বৰ কাৰণে আৰু যিটো বস্তু শংকৰদেৱে তেতিয়াই আনিছিলে চাইণ্টিফিক বহুত বস্তু আছে ইয়াত যি কি নহওক ভাল লাগিল ধন্যবাদ ভাল ধন্যবাদ বাইদেউ আপুনি খুব ধুনীয়াকৈ হয় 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 থেংক ইউ বাইদেউ আৰু এইবাৰ আহিছোঁ মই সেইটো অলপ আগতে যে মই কৈ থৈছিলোঁ জি এছক লাগিছিলে অকণমান ক'ত আছে আমাৰ জি এছ আহক আৰু বাকী ছাত্ৰ একতা সভাৰ সম্পূৰ্ণ কমিটিখন ইয়ালৈ আহক জি এছ ময়ো আছিলোঁ মেগাজিন ছেক্ৰেটৰী ময়ো আছিলোঁ আজি অলপ কথা পাতিম জি এছ কোন আছিলে এইফালে জি এছ এক ভোট কিয় দিয়া হ'ল ইয়াত কাৰ পৰা আটাইতকৈ বেছি ভোট পালা ল'ৰা পানে ছোৱালী সকলোৰে সকলো সমান সকলো সমান হয় আমাৰ দিনত আকৌ কি আছিলে মই কলেজতকৈ ভাল লগা ছোৱালীজনীক ভাল পালোঁ তাইকে বিয়া পাতিলোঁ বাৰু পিছলে তাই আছিল হোষ্টেল তাই আছিল হোষ্টেলত গতিকে হোষ্টেলৰ গোটেই ছোৱালীবিলাক কেপচাৰ কৰিলোঁ ভোটখিনি মোলে আহিল তো সেই তেনেকুৱা পলিটিক্স কৰা হৈছিল নে হয় অলপ চলপ পলিটিক্স কৰা হৈছিলে
আমার রাইজে কিলে ভোট দিলে লড়াটো স্মার্ট নে ওভার স্মার্ট স্মার্ট আরে স্মার্ট কেন হব লড়া হলে হ্যান্ডসাম হব স্মার্ট তো মোবাইল ফোনও থাকে আরে তো কলেজের আটাইতক হ্যান্ডসাম লড়াটো কোনটো সোয়ালি কিজনী কব মোক কই দিব পাই কি এ মেরা ডিম্বেডা আ কোন আছে আ প্লিজ আ আ বাহ কলেজের আটাইতক হ্যান্ডসাম লড়া ন হ্যান্ডসাম হয় হয় সবরে দৃষ্টিত একজনে নেকি নহয় বেলেগ বেলেগ থাকিব হয় নহয় বাৰু তোমাৰ তুমি কোনটো ডিপাৰ্টমেণ্ট কোনটো হেৰি মই ৰাজনৈতিক বিজ্ঞান মানে সেক্রেটারি কি ম্যাগাজিন সেক্রেটারি ম্যাগাজিন সেক্রেটারি তোমাৰ মই সোশ্যাল সার্ভিস সেক্রেটারি সোশ্যাল সার্ভিস কৰি আছা বৰিয়া মই গার্লস কমন রুম গার্লস কমন রুম এটো ডাঙৰ বিভাগ গুটে গসিপ বিলাক তাতে আৰম্ভ হয় ন এ তাত কাৰ চৰচা হয় বেছিকে কলেজৰ লৰাটোৰ সবরে বেলেগ বেলেগ থাকে আৰু থাকে ন কোনে কোনটো কয় এটা সবে কি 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 তাইটো কৈ দিব তাই নিজৰটো কৈ দিব কৈছে না নালাগে বৰ কব এনে গার্লস কমন ৰুমত আটাইতকে বেছি সৰসা কি হৰ হয় কি কোনটো বিষয়ক লৈ ভাবি লক বাথৰুম বাথৰুম ৰেটা হৈ থাকিলে সব সাফা কৰিব লাগে তাৰ পিছত যেতিয়া এনেকা ফেষ্টিভেল হয় তো হেতু তোমাৰ দায়িত্ব সেখিনি দায়িত্ব ন এনে গসিপটো কি হৰ হয় মানে আলোচনা বিলোচনা সমালোচনা রিলস বনুয়া বিখে রিলস বন বিখেকে কোনে কোনটো কারণে রিলস বনাবো হেতু নিজৰ পার্টনারটো লগত রিলস বনা কোনে ধৰিব কোনে ভালকে ক্যামেরা কৰিব পাৰে কোনে স্যার কোট গল প্রিন্সিপাল স্যার শুনিছে গার্লস কমন ৰুমত কি হৈ থাকে আৰু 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 নুখনিব নুখনিব আৰু এনেকা নহয় পহা শুনা তো বহুত আলোচনা কৰা হয় যেনে পৰীক্ষা সৰীক্ষা আহিলে সবে একেলগে লগ হয় কেনে কার লগত কি নোটস আছে কোনে কি লয় সব এনেকে নিজে মিলা পিটি কৰি থাকি আৰু সব ভাল লাগে তো কলেজৰ আটাইতকে বোলে হেনসাম লৰাটো এইটো নামটো কি আছিল ডিম্বেশ্বৰ দাস ডিম্বেশ্বৰ ডিম্বেশ্বৰ দাস নামটো ঠিকে আছে ডিম্বেশ্বৰ কলেজৰ হয়নে হাইছে হাইছে আকৌ কিয় ইমান হেনসাম বুলি কয় সেইটোতো মই নাজানো যোনে ভাবে সিহঁতকে সুধিব লাগিল কথাটো সেইটো হয় বাৰু বা স্মাৰ্ট বাৰু আৰু ল'ৰাখিনিয়ে ক'ব নেকি কলেজৰ আটাইতকৈ ধুনীয়া ছোৱালীজনী অকল দেখাৰে ধুনীয়া নহয় দেই যোনজনী ছোৱালীয়ে দেখিলে হাঁহি ফূৰ্তিৰে মাত এটা মাতে সকলোকে মানে কি আৰু সন্মান সহকাৰে চায় মিচিকীয়া হাঁহি এটা সদায় থাকে তেনেকুৱা ছোৱালীজনী কোনজনী মই ধুনীয়াৰ পৰিভাষাটো চেঞ্জ কৰি পেলাই কৈছোঁ দেই তেনেকুৱাটো চাব গ'লে ইমান পোৱা নাই আছে বহুত কৈছে কিন্তু এতিয়া অহা নাই আৰু আজি অহা নাই আছেনে মোৰ যে সকলো সমান সকলো সমান মোৰ চকুত অঁ তেখেতৰ চকুত সকলো সমান তোমাৰ চকুত মোৰ চকুত আছে বহুত কেইজনী বহুত কেইজনী বাহ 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 বঢ়িয়া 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 এনেই এজনী মানৰ নাম ক'ব পৰা যাব নি সেনেকৈ ক'ব নোৱাৰি ইজনীয়ে বেয়া পাব এজনীয়ে বেয়া পাব তোমাৰ দৃষ্টি সকলো সমান সকলো সমান আৰু আটাইতকৈ ধুনীয়া হেনচাম স্মাৰ্ট আকৌ কৈছোঁ স্মাৰ্টটো মোবাইল ফোনো থাকে হয় নহয় হেনচাম বুলি ক'ব ধুনীয়া ছোৱালীজনী আছে ক'ব পাৰি নেকি পাৰিম মই কলেজ অহাৰ পৰা ষ্টাৰ্টিঙৰ পৰা এতিয়ালৈকে মোৰ কাৰণে আছে যদি এজনী আছে সেইটো হৈছে গীতাঞ্জলি স্বৰ্গীয়াৰী গীতাঞ্জলি বা গীতাঞ্জলি আহা ইয়াতে নাচিছে আমি এটা গ্ৰুপৰে মেম্বাৰ আছিলোঁ ষ্টুডেণ্ট কেফে বুলি মই এটা গ্ৰুপ খুলিছিলোঁ সেই গ্রুপরে মেম্বার আছিল সেই গ্রুপত আমি বহুত মানুষ আছিলোঁ বর্তমান গ্রুপটো ডিভাইড হৈছে কিন্তু এতিয়াও তাই মোৰ লগত আছে কন্টেক্টত আৰু তাই যত দেখে এতিয়াও মাতে যেনেকৈ আপুনি কৈছিলে ধুনীয়া অকল বাহিৰৰ পৰা নহয় মাত কথাৰেও নিশ্চয় খুব ধুনীয়া উত্তৰ গীতাঞ্জলি সেইকাৰণে চাগে গীতাঞ্জলি হাঁহি ফূৰ্তিৰে থাকে মৰম লগা ছোৱালীজনী সবেই কৈছে বিশেষকে সিও কৈছে হয় হাঁহিটোও ধুনীয়া অন্তৰখনো ধুনীয়া নাই সেইটো গম নাপাওঁ কিমান হয় ধুনীয়া এইটোৱে ধন্যবাদ থেংক ইউ ছ' মাছ মই আকৌ কৈছোঁ ধুনীয়াৰ পৰিভাষাটো অলপ বেলেগ আৰু ছোৱালী এজনী দেখিলে কিছুমান ছোৱালী আছে চালে একদম যেন নেক্সট টাইম আৰু নাচাম এনেকুৱা অলপ হাঁহি ফূৰ্তিৰে নহয় জানো এয়া কি কলেজত বিয়া আজি তো সকলো সাজু হৈছে কইনাও ইফালে সাজু হৈছে চাওঁ অসমীয়া পৰম্পৰাত বিয়া কেনেকৈ হয় বিয়াৰ পৰম্পৰাবিলাক আমি ধৰি ৰাখিব লাগিব তাক লৈ তেওঁলোকৰ এটা চেষ্টা প্ৰচেষ্টা রাম মারা রো লঙ্কার রাম
এখিনি খুব ভাল লাগিল আৰু আমাৰ কইনাজনীৰ লগত কথা পাতো অকমান আজি আজি কইনাৰ অভিনয় কৰি কেনেকুৱা লাগিল খুব ভাল লাগিছে এবাৰে বিয়া হ'ব লাগে মানে তোমাৰ সৌভাগ্য তুমি আৰু এবাৰ হ'ব পাৰিবা সৌভাগ্য বুলি ভাবো এতিয়া প্ৰেক্টিছ হ'ল আৰু প্ৰেক্টিছ কৰি তাকে হয় আৰু এবাৰ দুজনী আকৌ ধুনীয়া ছোৱালী সাজু হৈছে কোন ক্লাছত দুজনী মই 4th ছেম নামটো কি আছিলে পাহৰি দেখি অনিতা বৰা অনিতা বৰা জোনমণি দেৱী জোনমণি দেৱী জাকৈ হাতত খালৈ কঁকালত মাছ ইয়াতে মাৰিবা জাকৈ চাৰি চাকুল চন্দালুৰি কুল চন্দালুৰি জাকৈ চাৰি চাকুল দুকি দুয়া হৈ দুবা খা গাগা হৈ দুবা খা গাগা হৈ মংগলে এ জাকৈ চাৰি চাকুল চন্দালুৰি কুল চন্দালুৰি জাকৈ চাৰি চাকুল দুকি দুয়া হৈ দুবা খা গাগা হৈ দুবা খা গাগা হৈ কেইগৰাকীমান কলেজৰ কৰ্মচাৰী আৰু শিক্ষক শিক্ষয়িত্ৰী আছে পৰিচয় হৈ ল'বলৈ বিচাৰিছোঁ বাইদেউৰ নামটো অঞ্জনা বাথ বাইদেউ কোনটো ডিপাৰ্টমেণ্টত লাইব্ৰেৰীত কাম লাইব্ৰেৰীত এওঁলোক পঢ়িবলৈ আহে না লাইব্ৰেৰীত কিতাপ আহে নে আহি পেলাই বেলেগ কামত ব্যস্ত থাকে পঢ়েও বেলেগ কামতো হেৰি কৰে বেলেগ কাম মানে বাইদেউ পঢ়ে আৰু কম্পিউটাৰতো কাম কৰে কম্পিউটাৰতো কাম কৰে অঁ মই আকৌ বেলেগ বেলেগ ভাবি গৈছিলোঁ বাইদেউ মোৰ নাম শ্ৰী এলি কুমাৰী দাস ইকনমিক্স ডিপাৰ্টমেণ্ট ইকনমিক্স ডিপাৰ্টমেণ্ট বাইদেউ মোৰ নাম শ্ৰী সাধনা কলিতা ডিপাৰ্টমেণ্ট অফ ইকনমিক্স ইকনমিক্স একেলগে বাইদেউ মোৰ নাম বৰ্ণালী মোহন মই ফিলচফি ডিপাৰ্টমেণ্ট ফিলচফি ডিপাৰ্টমেণ্ট ছাৰ অৰূপ কলিতা পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্ট পলিটিকেল চায়েন্স ডিপাৰ্টমেণ্ট ভাস্কৰ বাদগিৰি অসমীয়া বিভাগ অসমীয়া বিভাগ এইফালে ছাৰ ৰমেশ কুমাৰ ৰায় মোৰ হিন্দী ডিপাৰ্টমেণ্ট হিন্দী ডিপাৰ্টমেণ্ট ছাৰ গৰম বেছি নে গৰম বেছি পাইছিলোঁ আৰু প্লাছ মই এন এছ এছৰ প্ৰগ্ৰাম অফিচাৰ মই অলপ পিন্ধি থাকোঁ ভালকৈ বঢ়িয়া ছাৰ ভাল লাগে এটা পৰিচয় ছাৰৰ টুপিটো নহয় জানো ভাল লাগিছে ছাৰ নমস্কাৰ মই হিমাদ্ৰী কুমাৰ শৰ্মা মোৰ বিভাগটো হ'ল ইতিহাস বুৰঞ্জী বুৰঞ্জী নকওঁ কলেজৰ জ্যেষ্ঠ সহায়ক মই মানে 1983 চন মানে এষ্টাব্লিছ হ'ব এই কলেজত আছোঁ এতিয়ালৈকে এতিয়া মোৰ অহা হেৰিত মানে মই নৱেম্বৰত মোৰ অব্যাহত ল'ম মই চাকৰি কৰা এয়া আছিল আজিৰ গণসংযোগ আজিৰ গণসংযোগ আপোনালোকে উপভোগ কৰিলে বেলকলা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত খুবেই বেছি ভাল লাগিলে কথা পাতি শিক্ষক শিক্ষয়িত্ৰীৰ লগত কথা পাতি ভাল লাগিলে হাঁহি ফূৰ্তি কৰিলোঁ কেইবাটাও বিষয় উত্থাপন কৰিলোঁ এই অনুষ্ঠানৰ মাজতে বাৰে ৰমণীয় সাংস্কৃতিক অনুষ্ঠানৰ উপভোগৰ আপোনালোকে আৰু মই বিদায় লৈছোঁ চাই থাকিব প্ৰতি দেওবাৰে নিশা 7:45 মোৰ সৈতে অৰ্থাৎ চক্ৰপাণী পৰাশৰ সৈতে গণসংযোগ ধন্যবাদ চান্দু হাসুর আমগিনুই হরমি